মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনেল তোমালোকক স্বাগতম জনাইছোঁ। অষ্টম শ্ৰেণীৰ গণিত বিষয়ক এটা ভিডিঅ' তোমালোকৰ লগত লৈছোঁ বুলি চলে দেখা। বৰ্গ আৰু বৰ্গমূল এই অধ্যায়ৰ অন্তৰ্গত অনুশীলনী 6.4 অইন এটা খণ্ড তোমালোকৰ বাবে দিবলৈ ওলাইছোঁ। আজি আমাৰ ইয়াত আছে 6 নম্বৰ প্ৰশ্নৰ অন্তৰ্গত 4টা সমস্যাৰ সমাধান। প্ৰথম আমি অহা প্ৰশ্নটো পঢ়ি চাওঁ কি আছে। এটা পূৰ্ণবৰ্গ পাবলৈ তলৰ সংখ্যাবোৰৰ প্ৰতিটোৰ লগত যোগ কৰিবলগীয়া আটাইতকৈ সৰু সংখ্যাটো নিৰ্ণয় কৰা। আমাৰ সংখ্যাকেইটা দিয়া আছে 1220 1220 1750 1750 5451 5451 আৰু 4 নম্বৰ দিয়া আছে 1015 1015। গতিকে আমি পূৰ্ণবৰ্গ সংখ্যা এটা পাবলৈ এইকেইটা সংখ্যাৰ লগতনো কি যোগ দিব লাগিব, কি সংখ্যা যোগ কৰিব লাগিব, এইটো নিৰ্ণয় কৰিব লাগে। আহা, এতিয়া আমি সমস্যাখিনি সমাধান কৰিছোঁ। এতিয়া প্ৰথম সংখ্যাটো আমাৰ দিয়াইছিলে 1220। প্ৰথমে আমি 1220ৰ বৰ্গমূল নিৰ্ণয় কৰাৰ চেষ্টা কৰোঁ। 1220 এইবাৰ আছে 1750। প্ৰথমে আমি কি কৰোঁ যে ইয়াৰ বৰ্গমূল চেষ্টা কৰোঁ। গতিকে কি হ'ব, 1750
এতিয়া আমি কি দেখিম যে ইয়াত 69 যদি আৰু গ'ল 41 স্কুৱেৰ সৰু গতিকে এতিয়া আমি আমাৰ যিটো 1750 সংখ্যাটো ডাঙৰ হ'ব আমাক যোগ কৰাৰ কথা কোৱা আছে গতিকে আমি পিছৰটোলৈ যাম যে 42 স্কুৱেৰ মানে কিমান 42 স্কুৱেৰ যদি কৰি চোৱা ইয়াত আমি পাইছোঁ কিমান 1764 এবাৰ আমাক 3 নম্বৰটো দিয়া আছে 5451 যে প্ৰথমে আমি 5451ৰ বৰ্গমূল নিৰ্ণয় কৰাৰ কাৰণে চেষ্টা কৰোঁ ইয়াতো আমি প্ৰথমৰ পৰা যদি যোগ কৰোঁ 51 আৰু 54 যোগ কৰোঁ ডাউন ডাউন কৰোঁ কৰোঁ এতিয়া আমি ইয়াতে যিমান পাৰি ইয়াতে যিমান পাৰিব লাগিব 5451তকৈ 122 কম গতিকে আমি কি পাম যে 73 স্কুৱেৰ মানে কি হ'ল কয় যে 5451তকৈ 122 কম হ'ব গৈ গৃহ কাৰ্য হিচাপে দিলোঁ তোমালোকে চেষ্টা কৰিবা 1015 এইটো তোমালোকে গৃহ কাৰ্যৰূপে কৰিবা পৰৱৰ্তী ভিডিঅ' এটাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তোমালোকৰ পৰা বিদায় মাগিছোঁ।